হয় আজি আমাৰ সকলোৰে মৰমৰ বৰ অসমৰ গুৰুধৰতা মহাপুৰুষ মাধৱদেৱৰ জন্ম তিথি গতিকে তাৰ বাবে শতকোটিৰ প্ৰমাণ চ' হেল্ল' মাই ডিঅ'ৰ আউট আমষ্ট ইলেক্ট্ৰনছ কি খবৰ ভালে আছা নিউক্লিয়াছবোৰ ভালে আছে হয় আমি পঢ়ি আছিলোঁ হেল্ল' এল কেন এণ্ড হেল্ল' ৰিন চেপ্তাৰটো আৰু আমাৰ আজি চাৰি নম্বৰ লেকচাৰ লেকচাৰ ফ'ৰ ত' প্ৰথম তিনিটা লেকচাৰ কেনেকৈ আগবাঢ়িলোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰথম ভিডিঅ'টো দেখিছা তেতিয়াহ'লে তোমালোকে হেল' এল কেন হেল' এৰিনৰ যিটো প্লে'লিষ্ট আছে তোমালোকে প্ৰথমৰ পৰা যদি চোৱা খুব ভাল হ'ব চ' প্ৰথম চেপ্তাৰটোত আমি প্ৰিপেৰেশ্যন পঢ়ি আছিলোঁ আৰু প্ৰথম যিখিনি লেকচাৰ্চ আছিলে তাত আমি প্ৰিপেৰেশ্যন পঢ়ি আছিলোঁ কাৰ হেল' এল কেন ৰাইট হেল' এৰিনৰ প্ৰিপেৰেশ্যন এতিয়ালৈকে ষ্টাৰ্ট কৰাই নাই ছ' হেল' এল কেনৰ প্ৰথমতে আছিলে যে তোমাৰ এল কেনৰ পৰা আমি হেল' এল কেন কেনেকৈ পাওঁ ন চ' এলকেনৰ পৰা আমি যেতিয়া হেল' এলকেন পা আমি বনাবলৈ চেষ্টা কৰিছিলোঁ তাত ব্ৰমিন ক্লৰিন খুব ধুনীয়াকৈ হৈ গৈছিলে কিন্তু আয়ডিন আৰু ফ্লোৰিনে অকণমান জেং লগাইছিলে আয়'ডিনটো আছিলে ৰিভাৰ্চিবল ৰিয়েকশ্যন মানে প্ৰডাক্ট ফ্ৰম নহয়েই তাত আমাৰ আকৌ কি হয় যে বেক কৰে তেতিয়া আমি অক্সিডাইজিং এজেণ্ট যেনেকৈ আয়ডিক এচিড নাইট্ৰিক নাইট্ৰিক এচিড এইবোৰ আমাৰ দিব লগা হৈছিলে চ' তাৰপিছত যিহেতু মেথডটো আমাৰ ভাল নহ'ল ঠিক তেনেকৈ মই এলকিনৰ কথা পঢ়িলোঁ এলকিনতো তোমালোকে এলকিনৰ প্ৰিপেৰেশ্যনত দেখা পালা ফ্লুৰিনৰ কোনো নামনিছানেই নাই তাৰ পাছত আমি পঢ়িলোঁ এলকহলৰ পৰা চ' এলক'হলতো একো নাম নিচান নাছিলে তথাপি পি বি আৰ টু আৰু পি আই টুৰ পৰা পাইছিলোঁ ফ্লুৰিন আহাই নাই এতিয়ালৈকে ফ্লুৰিনৰ এক্সক্লুচিভ মেথড আমি আজি পঢ়িম কেনেকৈ প্ৰিপেৰেশ্যন কৰে আয়'ডিনৰো ক্ষেত্ৰতো তোমাৰ কেনেকুৱা ধৰণৰ আছিলে যে এলক'হলৰ লগত তুমি পি আই থ্ৰী ল'ব পাৰা আকৌ পি আই থ্ৰী একেলগে নাথাকে ফচ ৰেড ফচফৰাছৰ লগত আয়'ডিন ল'ব লাগে তাকো আমি ৰিফ্লাক্স কৰিব লাগিব ৰিফ্লাক্স মানে হয়তো তোমালোকেতো নতুন শব্দ নহয় আমি জানো যে অৰ্গেনিক ছলভেণ্ট আমি যেতিয়া ইউজ কৰিম ছ' তাৰ তোমাৰ বইলিং পইণ্টটো বহুত বেছি হৈ গ'লে প্ৰব্লেম হৈ যায় বা বেছি কম হ'লেও প্ৰব্লেম হৈ যায় চ' আমি কনষ্টেণ্ট কুলিংটো মেইনটেইন কৰোঁ মানে ধৰি লওক আমি ছলভেনটোত হিট এটা ঠিকেই দিলোঁ পি প্লাছ আমাৰ যেতিয়া আয়দিন আমি ল'ম হিট দিয়াৰ লগে লগে সি যদি উৰি গুচি যায় প্ৰব্লেম হয় ন চ' আমি কনষ্টেণ্টলি কুলিঙো ৰাখিব লাগে যিটোক আমি ৰিফ্লাক্স বুলি কওঁ যাতে টেম্পেৰেচাৰটো মেইনটেইন হৈ থাকে আৰু তুমি এটা দীঘলীয়া সময়লৈকে প্ৰডাক্ট পাই থাকা এতিয়া তাৰ পাছত আমি ভালেখিনি বস্তু পঢ়িছিলোঁ কিন্তু ক'তো ফ্লুৰিনৰ কথা পোৱা নাছিলোঁ আয়ডিনৰ কথা কোৱা নাছিলোঁ চ' আজিৰ এই ভিডিঅ'টোত বিশেষকৈ আমি চেষ্টা কৰিম যে প্ৰিপেৰেশ্যন অফ আৰ আই আৰু আৰ এফ মানে হেল' আয়ডিন আমাৰ যিটো আছিলে তোমাৰ এইটো চোৱা আয়ড'' এলকেন আৰু তোমাৰ ফ্লুৰ' এলকেন ঠিক আছে অ'কে চ' এতিয়া ইয়াৰ বাবে আমি ইউজ কৰিব লাগিব হেল' যেন এক্সচেঞ্জ মেথড চ' হেল'জেন এক্সচেঞ্জ মেথডটো আমি পঢ়িম আজিৰ ক্লাছত আৰু তাৰ প্ৰথম ভিডিঅ' লেকচাৰটোত আমি পঢ়িব লাগিব এটা নেম ৰিয়েকশ্যন যে ফিংকেল ষ্ট্ৰেইন ৰিয়েকশ্যন ফিংকেল ষ্ট্ৰেইন ৰিয়েকশ্যন এক্সক্লুচিভলি ফৰ ব্ৰোমিন চ' ইয়াত ছৰি এক্সক্লুচিভলি ফৰ আয়'ডিন চ' ইয়াত আমি আয়ডিন কেনেকৈ পাওঁ কি কৰোঁ সেইটো আমি চাবলৈ যাম ঠিক আছে চ' আহা আমাৰ লগত সংযুক্ত হোৱা নৰ্মেল আমি আৰ এক্স যদি লওঁ মানে হেল' এল কেন ল'ব পাৰা ইয়াত তোমালোকে কি কি ল'বা ব্ৰমিন বা ক্লৰিনহে ল'ব পাৰিবা তাৰপিছত আমাৰ চোৱা ছ'ডিয়াম আয়োডাইড ল'ব লাগিব ছ'ডিয়াম আয়'ডাইড লোৱাৰ লগে লগে তাত এটা ছলভেণ্ট ল'ব লাগিব এচিটন এচিটন লোৱাৰ লগে লগে তোমাৰ কি হ'ব এক্সেঞ্জ হৈ ছ'ডিয়ামৰ লগত হেলাইনটো এনে এক্স আৰু এইটো প্ৰেচিপিটেট হিচাপে পাম চ' এচিডন একচুৱেলি কি হয় যে তোমাৰ প'লাৰ এপ্ৰটিক ছলভেণ্ট এইটো মনত ৰাখিবা দিছ ইজ প'লাৰ এপ্ৰটিক ছলভেণ্ট এতিয়া আমি লাহে লাহে পামেই বস্তুবোৰ প্ৰটিক চলভেণ্টটো থাকে প'লাৰ প্ৰতীক যদি হ'ল হয় তেতিয়াহ'লে সি হাইড্ৰজেন বণ্ডিং ফৰ্ম কৰে থ্ৰু আউট দ্য ৰিয়েকশ্যন কিন্তু প'লাৰ এপ্ৰটিক ছলভেণ্ট যিহেতু এচিটন এচিটন তোমালোকে জানা চি এইচ থ্ৰী চি ডাবল বণ্ড' চি এইচ থ্ৰী এটা কোভালেণ্ট মলিকুল হয় ৰাইট কীটন চ' ইয়াক আমি ইউজ কৰিম এজ এ ছলভেণ্ট হিচাপে চ' তাৰ প্ৰেজেঞ্চত সেই ছ'ডিয়াম আয়োডেডে এটা বিশ্বাসযোগ্যতা পায় আৰু আয়োডিনটো এক্সেঞ্জ কৰি দিয়ে আৰ আই ঠিকে আছে এতিয়া ইয়াৰ উদাহৰণস্বৰূপে মই যদি তোমালোকক লওঁ নৰ্মেল ফৰ এক্সাম্পল কি ল'ব চি টু এইট ফাইভ বি আৰ ল'লা আৰু ইয়াত তুমি ছ'ডিয়াম আয়ডাইড দিলা দিয়াৰ লগে লগে তুমি কি ল'ব লাগিব এচিটন মাষ্ট এচিটন ল'বই লাগিব আৰু তোমাৰ ইয়াত কি হ'ব চি টু এইট ফাইভ আই প্লাছ এন এ বি আৰ এন এ বি আৰলভেণ্ট হিচাপে আমাৰ ওলাই আহিলে ঠিক তেনেকৈ চোৱা মই ইয়াত কি ল'ব পাৰোঁ ক্ল'ৰিন ল'ব পাৰোঁ যদি মই ক্ল'ৰিন লওঁ ছ'ডিয়াম আয়ডাইডৰ লগত আৰু যদি মই এচিটন দিওঁ তেতিয়াহ'লে আমি কি পাম চি টু এইচ ফাইভ আই আইডিন আমাৰ মেইন প্ৰডাকশ্যন ন এন এ চি এল চ' ধৰি লোৱা কিতাপত এইখিনি বস্তু আছে কিন্তু আমি আমাৰ ভিডিঅ'ৰ জৰিয়তে যিসকলে চাইছোঁ তোমালোকে গম পোৱা যে আমি মেকানিজিমত বেছি গুৰুত্ব দিছোঁ যেনেকৈ নৰ্মেল আমাৰ চোৱা এলকহলৰ পৰা আমি প্ৰিপেৰেশ্যন যেতিয়া পাইছিলোঁ পি চি এল ফাইভ পি চি এল থ্ৰী তাৰপিছত তোমাৰ দাৰজেন মেথড সকলোতে মই ৰিয়েকশ্যন মেকানিজিমবোৰ ইনভলভ কৰিছিলোঁ যাতে বাই প্ৰডাক্টবোৰ মনত ৰাখিবলৈ তোমালোকৰ কষ্ট নহয় এতিয়া এইটোতো বাৰু চিম্পুল এইটো খুব ধুনীয়া কনভাৰজন এটাও হ'ব পাৰে যে তোমাৰ বোলে ব্ৰম' ইথেনৰ পৰা আয়ড' ইথেন বনাব লাগে চ' ব্ৰম' ইথেনৰ পৰা আয়ডো ইথেন বনাবলৈ খুব ইজি ঠিক তেনেকৈ ইয়াৰ আকৌ ব্ৰম' ইথেনক আমি বনাব পাৰোঁ এলক'হলৰ পৰা চ' সেইটোও তোমাক সুধিব পাৰে তাৰমানে এলকহলৰ পৰা আয়ডো ইথেন বনাবলৈ বা আয়ডম ইথেন বনাবলৈ আমাৰ বাবে ইজি হয় কিন্তু আমি ইয়াত কি ডিচকাছ কৰিম চোৱা যদি কেতিয়াবা মানে তোমালোকে ভাবিছানে যদি প্ৰশ্নটো তোমাৰ এনেকুৱা ধৰণৰ হয় ছাপ'জ মোৰ লগত চি টু এইটচ ফাইভ আছে চি টু এইটচ ফাইভ আয়োডিন আছে আৰু মই কি লৈ ল'লোঁ এনে বি আৰ ল'লোঁ চ' দুইটাইটো হেল' যেন ন পাবা এইটো আয়েডিন আৰু এইটো তোমাৰ হেল' যেন এইটো যদি মই এচিটন দিওঁ তেতিয়াহ'লে ৰিয়েকশ্যন হ'বনে সেইটো প্ৰশ্নটো মনত আহিব পাৰে কাৰণ আমাৰ ৰাইজে মুখস্থহে মাৰে মুখস্থ মাৰোঁতে কোনোবা দিনা কি হৈ গ'ল ৰ এক্সেঞ্জ পঢ়াই আছে আয়দিনটো এইফালে লৈ যাওঁ ব্ৰমিনটো এইফালে দি দিওঁ হ'ব নেকি তো সেইটো এন্সাৰ চাম প্ৰথমতে তোমালোকে পাতি লোৱা মই সেইটো এন্সাৰটো চাম হেল' যেন এক্সেঞ্জ মেথড বুলি লিখা ফিংকেল ষ্টেণ্ড ৰিয়েকশ্যন লিখা এইটো এটা নেইম ৰিয়েকশ্যন মজাকে মুখস্থ ৰাখিবা আৰু এইটো এটা এক্সাম্পল লোৱা আৰু এইটো মোৰ আজিৰ প্ৰশ্ন যে কি হ'ব কি নহ'ব অ'কে পাতি লোৱা ঠিক আছে ভিডিঅ'টো পজ কৰি কিনে পাতি ল'বা ত' আমাৰ আজি প্ৰশ্নটো এটাত কি কৰিবলৈ যাওঁ চাও বোলা আৰ্গে চবে পাতি লৈছা ছ' মোৰ যিটো প্ৰশ্ন আছিলে মোৰ যিটো প্ৰশ্ন আছিলে সেইটো আছিলে তোমাৰ হেল' যেন এক্সেঞ্জ হ'ব পাৰে নেকি যদি হ'ব পাৰে কি হ'ব এনচাৰ মোক ক'ব পাৰা তোমালোকে এন্সাৰ কি হ'ব ইয়াত এক্সেঞ্জ হ'লে চি টু এইচ ফাইভ বি আৰ হ'বনে অ'কে ঠিক তেনেকৈ মই যদি চি টু এইচ ফাইভ আয়ডিনৰ লগত মানে আয়ডইথেনৰ লগত যদি মই এনে চি এল লওঁ বুজিলানে এ চি টন যদি হয় মানে দিওঁ তেতিয়াহ'লে কি ইয়াত কি চি টু এইচ ফাইভ চি এল পাম নে ইয়াত এনে আই পামনে জমা হ'বনে প্ৰেচিপিটেড হিচাপে চ' এই প্ৰশ্নটোৰ উত্তৰ জানিবলৈ হ'লে তোমালোকৰ এটা সৰু মেথড লাগিব এইটো মেথড ইন দ্য চেন্স একচুৱেলি তোমাৰ কি হয় মই শুনিছাই চাগে ফজান শুন চ' ফজান শ্ৰুল কি হ'ব কি নহ'ব মই কওঁ হা ত' প্ৰথম কথা ৰাইজ আমাৰ ইয়াত কোনো ধৰণৰ ৰিয়েকশ্যন নহয় মানে দেয়াৰ ওৱান বি এনি প্ৰডাক্ট কিয় কাৰণটো আমি চাব লাগিব এচিটন এচিটনটো চলভেণ্ট ন সিহে লৈ যাব ৰিয়েকশ্যনটো আগুৱাই যাব তুমি বাছৰ ড্ৰাইভাৰৰ লগত যদি কাজিয়া কৰি লোৱা হেণ্ডিমেনৰ লগত কাজিয়া কৰি লোৱা গন্তব্যস্থান পাবা জানো নোপোৱা নহয় চ' কিছুমান আমাৰ ধৰি লোৱা বিশ্বাসো লাগিব কাৰণ বিশ্বাসে মিলয় হৰি ইয়াত অবিশ্বাসৰ সৃষ্টি হৈছে কেনেকুৱা হ'ল চোৱা এচিটনটো যদি তুমি ভালকৈ চোৱা এইটো তোমাৰ কি হ'ব এচিটন নহ'ব জানো কোৱা এচিটন বা প্ৰপানন বুলি ক'ব পাৰোঁ এইটো হ'ল আমাৰ অৰ্গেনিক ছলভেন কিটন চ' এই এচিটনৰ কাহিনীটো কি হৈ আছে যে এইটো এটা কোভালেণ্ট মলিকুল কোভালেণ্ট মলিকুল হয় আৰু আমি এটা বস্তু জানো যে লাইক ডিজলভ লাইক মানে ই যাক ভাল পায় তাকহে গাড়ীত লৈ যাব ন যাৰ তাৰ গাড়ীত উঠিটো আমি যাব নোৱাৰোঁ লাইক ডিজলভ লাইক ত' বাবা ইয়াতনো কনচা আনলাইক আছে ঠিকে আছে ইয়াত কনচা আনলাইক আছে চ' মই সেই বস্তুটো চাব বিচাৰিছোঁ যে চোৱা এন এ বি আৰ বা এন এ চি এলৰ লগত এ চি টন দিলে কিয় তোমাৰ হেল'জেনটো এক্সেঞ্জ নহয় তাৰ কাৰণটো হ'ল যে ই তোমাৰ যিহেতু লাইক ডিজল্ভ লাইক মানে কি তোমাৰ অৰ্গেনিকে অৰ্গেনিক চলভেণ্টৰ লগত লগ লাগিব আয়নিকে আয়নিকৰ লগত লগ লাগিব কোভালেণ্টে কোভালেণ্টৰ লগত লগ লাগিব তাৰমানে মোৰ আনচাৰটো অলপমান বুজি পালা চাগে কোভালেণ্ট মলিকুল হোৱা বাবে আমি চাব লাগিব এনে বি আৰ আৰু এন এ চি এল কি হয় একচুৱেলি ইন দ্য ৰিয়েল চেন্স এন এ চি এল এন এ বি আৰ আৰু তোমাৰ এনে আই এন এ আই ইহঁত আমাৰ কি হ'ব পাবা আয়নিক হ'ব ঠিক আছে গোটেইটো কম্পাউণ্ডটো আয়নিক হ'ব চ' আয়নিক হোৱা বাবে ইহঁত দুটা আয়নিক হোৱা বাবে বা ইনফেক্ট এনে আইও যদি লওঁ মই আয়নিক হোৱা বাবে এ চি টনে ইমান এটা বেছি ভাল নাপায় চ' ভাল নোপোৱা বাবে ৰিয়েকশ্যনটো নহয় কিন্তু ইয়াত এটা কথা আছে যে কথাটো হ'ল যে এনে বি আৰ আৰু এন এ চি এল বা এন এ আই ইয়াত যদিও সিহঁত আয়নিক তাহাঁতৰ মানে পাৰ্চিয়েল কোভালেণ্ট কেৰেক্টাৰ অলপমান আছে মানে যিমানেই বেয়া মানুহ নহওক ওৱান পাৰ্চেণ্ট হ'লেও কিন্তু ভাল ভাৱ এটা থাকে বা যিমানে ভাল মানুহ নহওক তাত অলপ হ'লেও বেয়া গুণ কিছুমান থাকে থাকেই অলপমান কাৰণ তুমিতো ভগৱান নহয় যে তুমি সম্পূৰ্ণ কোভাইলেণ্ট হৈ যাবা সম্পূৰ্ণ আয়নিক হৈ যাবা এটা ষ্টেটত থাকিবা তোমালোকেৰে জানো বহুত পঢ়াৰ পাছতো কেতিয়াবাখন মন যায় ভিডিঅ' এটা চাওঁ নেকি গান এটা শুনো নেকি ন ছ' ইয়াৰ মেইন ষ্টৰিটো কি হৈ গ'ল ফজান চুলে আমাক কি কৈছিলে এইখিনি সময়তে আমি মিলাই দিছোঁ ফজান চুলে কৈছিলে যে যদি তোমাৰ লগত যদি ডাঙৰ এনাইন থাকে তেতিয়াহ'লে তোমাৰ লগত স্মল কেটায়েন থাকিব লাগিব আৰু যদি তোমাৰ লগত বহুত স্মল এনাইন থাকে ডাঙৰ কেটাইন থাকিব লাগিব চ' তেতিয়া সিহঁত দুটাৰ মাজত অলপমান পাৰ্চিয়েল কেৰেক্টাৰ এটা আহে আৰু পাৰ্চিয়েল কেৰেক্টাৰ অহাৰ বাবে তেতিয়া কেতিয়াবা কিছুমান ৰিয়েকশ্যনছ পচিবল হয় বাৰু এইখিনি পাতি লোৱা পাতি লোৱাৰ পাছত মই আৰু এটা প্ৰশ্ন আহিছিলে এবাৰ যেই চ' সেই যেই প্ৰশ্নটো কৰি ল'ব বিচাৰিছোঁ এইখিনি পাতি লোৱা পজ কৰি কিনে একচুৱেলি প্ৰশ্নটো তোমাৰ এনেকুৱা ধৰণৰ আছিলে ছাপ'জ আমাৰ লগত এক ছেকেণ্ড চি টু এইটচ ফাইভ চি এল আছে চি টু এইটচ ফাইভ চি এল মানে ক্ল'ৰইথেনৰ লগত যদি এনে বি আৰ লোৱা হা আৰু এচিটন হা এচিটন থাকিব ধৰি লৈছোঁ আৰু চি টু এইটচ ফাইভ বি আৰৰ লগত এন এ চি এল লৈছোঁ ঠিক আছে চোৱাচোন দুটা অলমষ্ট একে অলপ একে একে লাগি আছে সুধিছে যে ইহঁত দুটাৰ ভিতৰত কৈছে যে কোনোবা এটা ৰিয়েকশ্যন ফিজিবল হয় জেনেৰেলিটো পচিবল নহ'ব কাৰণ এচিটনৰ লগত এনে বি আৰ একদম পচিবল নহয় দুয়োটা ইমপচিবল ৰিয়েকশ্যন বাট ষ্টীল কৈছে যে ইয়াৰে কোনোবা এটা ৰিয়েকশ্যন অলপ পাৰ্চেণ্ট হোৱা চান্স আছে মানে অলপ আমি প্ৰডাক্ট পাম কোনোবা এটা যদি ফিজিবল হয় যে ওৱান অফ ডেম ওৱান অফ ডেম ইজ ফিজিবল ফিজিবল শব্দটো পাইছা নহয় থাৰ্মটেনমিক্স গিফ্টছ ফ্ৰী এনাৰ্জি ডেল্টা যি নিগেটিভ হ'ব লাগিব স্পনটিনিয়াছ হ'ব লাগিব ওৱান অফ দেম ইজ ফ্ৰিজিবল উইথ ওৱান সুধিছে হা কোনটো হ'ব বুলি জেনেৰেলি আমি প্ৰডাক্ট নাপাওঁ বাট ষ্টিল লেটছ এজিউম যে কিবা এটা হয় কোনটো হ'ব চ' তেতিয়া এই প্ৰশ্নটো একচুৱেলি ফজন ষ্টুৱেল মানে বেষ্ট আছিলে চোৱা তোমাক মই এটা কথা কৈছোঁ যে এচিটন হে মেইন ছলভেণ্ট ইয়াৰ লগত ৰিলেশ্যনটো ৰাখিব লাগিব এইটো বাদ দিয়ে এইটোতো আমাৰ ৰিয়েক্টিং মলিকুল তাৰ লগত আমি এই দুটা লৈছোঁ এতিয়া এন এ বি আৰ আৰু এন এ চি এলৰ ভিতৰত তোমাৰ বি আৰ মাইনাছৰ চাইজ চোৱা বি আৰ মাইনাছৰ চাইজ চি এলতকৈ কি হ'ব ডাঙৰ হ'ব ডাঙৰ এন আই এন আৰু বাকী ছ'ডিয়ামটো একেই আছে এন এ প্লাছ দুইটাৰ ক্ষেত্ৰত একে আছে হয়নে নহয় তো ফাজানছে কি কৈছিলে যে যদি এটা ডাঙৰ এন আই এন ডাঙৰ এন আই এন যদি থাকে আৰু তাৰ লগত যিটো কেটাইন থাকিব তেতিয়াহ'লে অলপ পাৰ্চিয়েলি এটা কোভালেণ্ট কেৰেক্টাৰ ডেভেলপ হয় যিটো মই এন এ চি এলত হয়তো নাপাম কমপ্লিট আইনিক হৈ যায় চ' ইয়াৰ ক্ষেত্ৰত অলপমান পাৰ্চিয়েল যিহেতু তোমাৰ কভেলেণ্ট কেৰেক্টাৰ আছে চ' এই ৰিয়েকশ্যনটো প্ৰথম যিটো ৰিয়েকশ্যন এইটো অলপমান ফিজিবল হ'ব ক্লিয়াৰ চ' চোৱা মানুহে অকল তোমাৰ কিতাপত থকা বস্তুটো চালেই নহ'ব অলপমান আমি পঢ়িব লাগিব যিখিনি কষ্ট তোমালোকে কৰা নাই আমি তোমালোকৰ বাবে কৰি আছোঁ সেইবাবে মই কথাখিনি কৈছোঁ আদাৰৱাইজ মইতো হেল'জ এণ্ড এক্সেঞ্জ মেথডত খুব ধুনীয়াকৈ ফিংগল ষ্টেইন ৰিয়েকশ্যন চিধা চিধি এনেয়াই বহাই কিনে কৰাই দিব পাৰোঁ চ' ক্লিয়াৰ হ'লনে এপাৰ্ট ফ্ৰম ফিংগল ষ্টেইন উই অলছ হেভ টু লাৰ্ণ এবাউট কি তোমাৰ ফজানছ ৰুল ফাজানে কি কৈছিলে কি কোৱা নাছিলে গোটেইখিনি মই ক'লোঁ ছ' ইয়াৰ পাছত লেটছ মুভ টু দ্য

এটা এনেকুৱা টেকনিক ল'ম যিটোত আমাৰ এটা ড্ৰবেক আছিলে কিন্তু ছোৱাৰ্ড নামৰ যিজন ছাইণ্টিষ্ট চোৱাৰ্ড ৰিয়েকশ্যনে তেওঁ এক্সক্লুচিভলি ফৰ ফ্লোৰিনৰ বাবে আমাক কি কৈছিলে ৰিয়েকশ্যনটো দিছিলে তো তুমি লাইক নৰ্মেল নৰ্মেল আমাৰ কি ল'বা হেল' এল কেন ল'বা ইয়াত এক্স মানে কি হ'ব ব্ৰমিন বা ক্ল'ৰিন হ'ব যিহেতু হেল' যেন এক্সেঞ্জে পঢ়ি আছোঁ ন হেল' যেন এক্সেঞ্জ পঢ়ি আছোঁ গতিকে তুমি ইয়াত ব্ৰমিন বা ক্লৰিন ল'ব পাৰা আইৰিন ল'ব নোৱাৰা আৰু ইয়াত ৰিএজেণ্ট হিচাপে চিলভাৰ ফ্লৰাইড এইটো মনত ৰাখিবা চিলভাৰ ফ্লাইড মাৰ্কিউৰি ফ্লাইড এইট জি টু এফ টু বা টিন ফ্লোৰাইড এছ বি এফ থ্ৰী ঠিক আছে এতিয়া কাহিনীটো হ'ল এইটো অৰ বুলি দিছোঁ কোনোবা এটা মনত ৰাখিলেই হ'ল ঠিক আছে কোনোবা এটা দি দিলেই হ'ল আৰু তেতিয়া আমাৰ কি পাম আৰ এফ পাম আৰু ছাপ'জ ইয়াৰ লগত বাই প্ৰডাক্টটো পাম মানে চিলভাৰ যদি লোৱা এ জি এক্স হ'ব মাৰ্কিউৰীৰ ল'ৰা কি কি হ'ব চাবা মই বুজাই দিছোঁ চিলভাৰ ফ্লোৰাইড যদি লোৱা এ জি এক্স হ'ব মাৰ্কিউৰিক ফ্লোৰাইড যদি লোৱা এইচ জি টু মাৰ্কিউৰিক কি হ'ব তোমাৰ হেলাইড হ'ব আৰু এইটো যদি লোৱা এছ বি এফ থ্ৰী যদি তুমি লোৱা এছ বি আমাৰ এক্স টু যিটো আছিলে সেইটো আহি যাব এক্স থ্ৰী হ'ব ক্লিয়াৰ এই তিনিটা হ'ব কাহিনীটো তো মই উদাহৰণস্বৰূপে এটা যদি লওঁ ফৰ এক্সাম্পল চি টু এইট ফাইভ চি এল ল'লোঁ হা আৰু ইয়াত ন তুমি চিলভাৰ ফ্লাইড দি দিলা ত' কি হ'ব চি টু এইটচ ফাইভৰ লগত আমাৰ কি কি লগ লাগিব ফ্লুৰিনটো লগ লাগিব আৰু এ জি চি এল আমাৰ প্ৰেচিপিটেড হিচাপে ওলাব এতিয়া ধৰি লোৱা বোলে মই চি টু এইটচ ফাইভ বি আৰ লৈছোঁ ঠিক আছে আৰু ইয়াত আমাৰ ছেকেণ্ডটো লৈছোঁ ছাপ'জ মাৰ্কিউৰিট ফ্লোৰাইড লৈছোঁ তুমি মন দিবা ইয়াত দুটা ফ্লোৰিন আছে চ' আমাৰ প্ৰডাক্টটো দুটা হ'ব গতিকে দুটা মলিকুল লাগিব বুজি লোৱা বস্তুটো চি টু এইটচ ফাইভ ফ্লোৰিন এইটো তোমাৰ দুটা হ'ব দেই এই চোৱা দুটা হ'ল দুটা হোৱাৰ লগে লগে মাৰ্কিউৰিক যিটো আছে এইট জি টু বি আৰ টু হ'ব অ'কেট তাৰমানে এই হিচাপত তেনেকৈ তুমি টিন ফ্লাইডো ল'ব পাৰা ধৰিব পাৰিছা আমাৰ কাহিনী হৈ গ'ল হ'ব অ' চৰি মই কি কৰিছোঁ টিন ফ্লাইড নহয় এইটোতো এছ বিটো তোমালোকে জানা ন এচ এন মানে ষ্টেনেণ্টামহে আছিলে ছেনেনটাম মানে টিন আছিলে টিং বুলি কয় যে ঘৰৰ লগত টিম লগাম গতিকে আমাৰ ইহঁত তিনিটাৰ ভিতৰত যিকোনো তুমি এটা ল'ব পাৰা যিটো তোমালোকে ভাল পোৱা এতিয়া ইয়াৰ বাহিৰেও আৰু আমি এটা ধুনীয়া দুটা নেম ৰিয়েকশ্যন পঢ়িবলৈ আহি আছো অ খুব ধুনীয়া নেম ৰিয়েকশ্যন এটা লৈ আনিছোঁ এইটো যদি তুমি ধৰি লোৱা এন চি আৰ টিত বিচাৰি নাপাবা মানে ফাৰ্ষ্ট বুকত বিচাৰি নাপাবা প্ৰথম চেপ্তাৰটোত কাৰণ এইটো কাৰ্বক্সিলিকেচিডৰ ৰিয়েকশ্যন হয় এনিৱে যিহেতু মোৰ কথাটো হ'ল যে আল্টিমেটলি কি অৰ্গেনিক কেমেষ্ট্ৰিত আমাৰ যেতিয়া চাৰিওটা চেপ্টাৰ পঢ়া হৈ যাব গোটেই আমি মিলাব পাৰিম কনভাৰজেনচ এণ্ড এইটো ক'ৰ পৰা আহিল কি আহিল কেনেকৈ প্ৰিপেৰেশ্যন কৰিব পাৰি চ' সেইকাৰণে অৰ্গেনিক কেমেষ্ট্ৰি মিনিমাম ধৰি লোৱা আই বিলিভ তিনিবাৰটো পূৰা পঢ়া হ'ব লাগিব তেতিয়া তোমাৰ এটা আইডিয়া আহিব হোন্ছ ডিকাৰ ৰিয়েকশ্যন ঠিক আছে হুন্স ডিকাৰ ডি আই ই চিকে ই আৰ হুণ্ড ডিকাৰ ৰিয়েকশ্যন বা বৰদিন হোন্স ডিকাৰ ৰিয়েকশ্যন বুলি কয় চ' এইটো মেথড এক্সক্লুচিভলি ফৰ আৰ বি আৰ্বক্সিলিক এচিডৰ পৰা আমি বনাব পাৰোঁ একচুৱেলি আমাক কি লাগিব চিলভাৰ চল্ট অফ কি হ'ব তোমাৰ ফেটি এচিড মানে কাৰ্বক্সিলিক এচিডৰ আমাৰ চিলভাৰ চল্ট লাগিব মানে আমি কি কৰিম ইউজিং চিলভাৰ চল্ট অফ ফেটি এচিড চাবা অলপ মন দিয়া হৈ যাব তো আমি একচুৱেলি কি হ'ব এইটো আমি বনাম কেনেকৈ চাপ'জ আমি কাৰ্বক্সিলিক এচিড ল'লোঁ এইটো তোমাৰ কি হয় এচিড হয় কাৰ্বক্সিলিক এচিড ইয়াত ন তুমি বেচ এটা লোৱা চাপ'জ চিলভাৰ অক্সাইড ল'লা তো তেতিয়া তোমাৰ কি হ'ব এচিড আৰু বেচ লগ লাগিলে পানী ওলাই যাব অ' এইচ আৰু এইচ ওলাই যদি যায় বাকী আমি কি পাম কোৱা আৰ চি অ' অ' মাইনাছ এইটো ওলাই গ'ল নহয় হাইড্ৰজেনটো ইলেক্ট্ৰন দি কিনে ইয়াৰ হাইড্ৰজেনৰ ইলেক্ট্ৰনটো পোৱাৰ বাবে আৰ চি অ' অ' মাইনাছ তাৰ পাছত ইয়াত তোমাৰ এ জি প্লাছ আৰু এইফালে ৱাটাৰ ওলাই গ'ল চ' এইটো হ'ল আমাৰ চিলভাৰ চল্ট অফ ফেটি এচিড ইয়াৰ লগত ৰিয়েকশ্যনটো হ'ব চোৱা ত' আমাৰ কি হ'ব এইটো তুমি ল'লা এইবাৰ আমাৰ লগত কি আহিল আৰ চি অ' অ' এ জি তাৰ লগত তুমি কি ল'ব লাগিব ব্ৰমিন ল'লা ছাপ'জ ব্ৰমিন বিকজ আমাৰ এক্সক্লুচিভলি ফৰ আৰ বি আৰ মোৰ মেইন এইমটো হ'ল যে চোৱা আমাৰ সাধাৰণতে আয়ডিন ফ্লোৰিনত জেং হৈ আছিলে চ' ব্ৰমিনোতো অলপ জেং হৈ আছিলে ব্ৰমিনো মাজে মাজে অলপ জেং কৰে চ' সেইটো কাৰণে ইয়াক স্পেচিয়েলি মানে অকল ব্ৰমিন প্ৰডাক্ট পাবলৈ আমি এইটো কৰিম চ' কাৰ্বন টেট্ৰাক্লৰাইড চিলভাৰ এইটো তোমাৰ চলভেন হিচাপে যদি লওঁ তেতিয়া তোমাৰ কি হ'ব চাবা এই ৰিয়েকশ্যনটো কিয় দৰকাৰী বা আমি কিয় শিকিব লাগে ইয়াত ন তুমি যদি এক্সপেক্ট কৰি আছা আৰ চি অ' দুটা কাৰ্বন মিনিমাম তাৰমানে আৰ টো মিঠাইল হ'ব লাগিব তাতকৈও যদি বেছি হয় যি হয় হ'ব কিন্তু এইটো তোমাৰ কি হ'ব ডিচেন চেইন অফ অকাৰ্বন বুলি কয় মানে ডিচেণ্ডিং কমি যাব অৰ্গেনিক কেমেষ্ট্ৰিত কনভাৰজনবোৰৰ কাৰণে আমাৰ কি হয় জানানে যে নাম্বাৰ অফ কাৰ্বন একদম বঢ়াব পাৰিব লাগিব নাম্বাৰ অফ কাৰ্বন কমাব পৰা টেকনিকছবোৰ গম পাব লাগিব চ' ইউ এটা টেকনিক আজি মই কৈ দিছোঁ আকৌ কাৰ্বনছিলিক এচিডত কম বাট ষ্টিল চ' প্ৰথমটো এইটো দেখা পাইছা ন চি অ' টু কাৰ্বন ডাই অক্সাইড গেছটো ওলাই দিবা অ'কে তাৰ পিছত তোমাৰ কি হ'ব এটা কি হৈ যাব আৰৰ লগত বি আৰ লাগি যাব আৰু এটা কি আছে চিলভাৰৰ লগত বি আৰ লগ লাগি যাব ধৰিব পাৰিছা আৰ বি আৰ বস্তুটো তোমাৰ কি হ'ব ডিচেণ্ডিং অৰ্ডাৰ হ'ব ফৰ এক্সাম্পল মই যদি এইটো তোমাৰ বোলে চি টু এইটচ ফাইভ ঠিক আছে চি টু এইটচ ফাইভ চি অ' অ' এ জি মানে চিলভাৰ চল্ট অফ কি হ'ব কাৰ্বক্সিলিক এচিড ইয়াত আমাৰ কি আছে প্ৰপাণিক এচিড আছে তিনিটা কাৰ্বন আছে এই বস্তুটোৰ লগত যদি তোমাৰ ব্ৰমিনৰ লগত চি চি এল ফ'ৰ দিয়া প্ৰথম কাৰ্বন ডাই অক্সাইড ওলাই যাব তাৰপিছত তোমাৰ আমাৰ মেইন প্ৰডাক্ট চি টু এইচ ফাইভ বি আৰ ওলাব আৰু এজ ইউজুৱেল তোমাৰ ই জি বি আৰ ওলাই যাব এজ এ প্ৰেচিপিটেড চ' দিছ ইজ দ্য মেইন প্ৰডাক্ট ধৰিব পাৰিলে বাকীবোৰতো কম কমকৈ প্ৰডাকশ্যন হ'ব ত' মেইন প্ৰডাক্টটো আমি পাই গ'লো ক্লিয়াৰ আৰু এই যিটো মেকানিজিম এইটো তোমাৰ ফ্ৰী ৰিডিকেল মেকানিজিম হয় এটা এটাকৈ মানে চেইনটো ইনিচিয়েট হ'ব তাৰপিছত তোমাৰ কি হ'ব প্ৰপাগেট কৰিব দেন টাৰ্মিনেট কৰিব চ' তিনিটা ষ্টেপত ৰিয়েকশ্যনটো হ'ব বাট মেকানিজিমৰ প্ৰয়োজন নাই তোমালোকে ইয়াত বস্তুটো গম পালে হ'ল ষ্টিল ফৰ ইন কেছ বোলে হোন্ছ ডিকাৰে কোনটো মেকানিজিম ফ'ল' কৰে বহীৰ পাতত ক'ৰবাত লিখি থৈ দিবা যে বোলে ই ফ্ৰীডিকেল মেকানিজিমটো ফ'ল' কৰে ক্লিয়াৰ চ' এইটো পাতি লোৱা ইয়াৰ পিছত আমি আৰু এটা ৰিয়েকশ্যন পঢ়িবলৈ আছো অঁকশ্যনত যোৱাৰ আগত ইয়াত এটা বস্তু শিকাবলগীয়া আছিল মানে কি হয় এই যেনেকৈ মই তোমালোকক ষ্টাৰ্টিঙৰ ৰিয়েকশ্যনটোত পঢ়ালোঁ যে এইটো মানে হেল'জেণ্ড এক্সেঞ্জ হৈ আছে কিন্তু এইটো দিলে কিয় নহয় কিবা এটা ৰিজন থাকে ন জেনেৰেলি চোৱা আমাৰ ধুনছ ডিকাৰত কি আছিলে চাপ'জ আমাৰ এইটো কি আছিলে চিলভাৰ চল্ট অফ ফেটি আছিল ল'লা ন তাৰ লগত তোমাৰ ব্ৰমিন দিলা কাৰ্বন টেট্ৰাক্লোৰাইড এজ এ চলভেণ্ট হিচাপে দিলা তাৰপিছত মেইন প্ৰডাক্ট আৰ বি আৰ ওলালে চি অ'টো ওলাই গ'ল এ জি বি আৰ ওলাই গ'ল ন ঠিক আছে ত' যদি প্ৰশ্ন তেনেকুৱা ধৰণৰ এটা আহে বোলে ছাৰ আৰ চি অ' এ জি দিলোঁ তো এটা কাম কৰোঁ ন ছাৰ হাই আইডি দি দিওঁ আৰু এদিন ডাঙৰ মলিকত অলপ হিট দিব লাগিব চি চি এল ফ'ৰেটো আকৌ তাক লৈ যাব নোৱাৰে গতিকে কি কৰা যায় ত' তেতিয়াহ'লে কিনো হ'ব ছাৰ এইটোৱে হ'ব নেকি মানে আৰ বি আৰটো হৈয়ে থাকিব বি আৰৰ জেগাত চৰি আৰ আই হ'ব আৰু বোলে চিঅ'টো হ'ব আৰু এ জি আই হ'ব চ নিয়মতে হ'ব লাগিছিল এনেকৈ ন কিন্তু এক্সক্লুচিভলি এইটো ব্ৰমিন বুলি মই কিয় কৈছিলোঁ ৰিজন এইটো যে ইয়াত তোমাৰ এই প্ৰডাক্টটো নহ'ব হ'ব যেন লাগিলেও আমাৰ এইটো প্ৰডাক্ট নহ'ব ক্লিয়াৰ কাৰণটো হ'ল ইয়াত এটা বেলেগ ধৰণৰ প্ৰডাক্ট সৃষ্টি হয় তুমি যদি ইয়াত ছাপজ ইয়াত আই এডিন আৰু যদি হিট দিয়া আয়ডিনৰ লগত যদি তুমি হিট দিয়া ইয়াত আমাৰ হেল' এল চৰি আয়ড এলকেন ফৰ্ম নহয় কি ফৰ্ম হ'ব কোৱাচোন যাৰ নাম মানে কৰিবলৈ ষ্টুডেণ্টে বহুত টান পায় এটা নতুন ফাংচনেল গ্ৰুপ য়েছ এষ্টাৰ ত ইয়াত আমাৰ আৰ চি অ' আৰ এষ্টাৰ ফৰ্ম হ'ব কাৰ্বন ডাই অক্সাইড ফৰ্ম হ'ব আৰু চিলভাৰ আয়ডাইড ফৰ্ম হ'ব আৰু যিহেতু তোমাৰ আৰ অ'ৰ গ্ৰুপ দুটা আছে চ' আমি ইয়াক স্পেচিয়েলি ইয়াৰ কাৰণে দুটা বস্তু লাগিব দুটা ৰিয়েকটেণ্ট লাগিব টু মল অফ আৰ চি অ' এ জি লাগিব ঠিকে আছে আৰু ইয়াত আমাৰ কি হৈ গ'ল তেতিয়া আমি দুটা বস্তু পাই যাম আৰু ইয়াত তুমি দুই বহাই দিলে ৰিয়েকশ্যনটো বেলেঞ্চ হৈ যাব তাৰমানে ধৰিব পাৰিছা এই যিটো স্পেচিয়েল ৰিয়েকশ্যন যিটোক আমি এষ্টাৰ বুলি কওঁ এষ্টাৰ ফৰ্মেশ্যন বুলি যদি কওঁ এই এষ্টাৰ ফৰ্মেশ্যনৰ তোমাৰ এই ৰিয়েকশ্যনটোক এটা স্পেচিয়েল নাম ৰিয়েকশ্যন হিচাপে আমি এড কৰিব লাগিব নেম ৰিয়েকশ্যনৰ যিখন তোমালোকে এক্সট্ৰাকে লিখি থৈ দিছা সেই তাত বহীত লিখিবা বহুত জেং নাম হয় এইটো এইটো নামটো তোমাৰ কি হ'ব বাৰ্ণ বাম বি এ ই ইউ এম বাৰ্ণ বাম চিমনিনি য়েছ নামটো জেং আছে ন চিমনিনি ইমান ইজি নহয় চিমনিনি ৰিয়েকশ্যন ঠিক আছে ছ' বাৰ্ণ বাম চিমনিনী ৰিয়েকশ্যন যিটো হয় এইটো এক্সক্লুচিভলি ফৰ এষ্টাৰ প্ৰডাকশ্যনৰ কাৰণে মানে চোৱা আজি আমি আজি বিশ পঁচিছ মিনিট পঢ়িলোঁ ইয়াৰ পৰা যদি তোমাক ধুনীয়াকৈ সুধি দিয়ে কৰবাত যে বাৰ্ণ বাম চিমনিনী ৰিয়েকশ্যন ইজ ৰেচপনচিবল ফৰ দ্য প্ৰডাকশ্যন অফ হুইচ ফাংচনেল গ্ৰুপ বোলে ত' এষ্টাৰ দিলে এ তোমাৰ হেলো এল কেন দিলে অমুক দিলে কিবা দিলে ত' সেইটো সময়ত যাতে আমাৰ বস্তুটো মনত ৰাখে চ' ইয়াৰ অলপমান মেকানিজিমটো মই আইডিয়াটো দিছো মেকানিজিম নহয় কোৱাইট নৰ্মেল কেনেকৈ এইটো ফৰ্ম হ'ল এইটো পাতি লোৱাচোন পচ কৰি লোৱা পচ কৰি কিনে পাতি লোৱা তাৰপিছত এইটোনো হয় কেনেকৈ এবাৰ মই দেখাই দিব বিচাৰিছো জাষ্ট পাতি ল' মনত ৰাখিবা হুমছ ডিকাৰে তোমাৰ কি দিব যিটো প্ৰডাক্ট দিব সেইটো আঢ়ৈ দিনৰ কাৰণে নহয় অ'কে এই বস্তুটো আমাৰ কি হৈ আছে চোৱা বাৰ্ণ বাম চিমনি নে ত' অ'কে চাবা কাহিনীটো এনেকুৱা হৈ আছিলে যে আমি একজাম্পল এটাই লৈ লৈছোঁ দিয়া চি টু এইচ ফাইভ চি ডাবল ৱান ড' চি অ' ই জি ঠিকে আছে ত' যিহেতু দুই লিখিছিলোঁ ৰিজন আছে চ' মোক এনেকৈ দুটা মলিকুল দি দিছোঁ সেইটো বেয়া নোপোৱা এবাৰ এটা লিখি লৈছোঁ চি ডাবল ৱান ড' অ' জি ত' দুটা মলিকুল লৈছোঁ ডিচ প্লাছ ডিছ অ'কে এৰিয়া ইয়াৰ লগত আমাৰ কি আছিলে আইডিন আছিলে হ'ব আইডিন আছিলে থাকক আৰু তুমি হিট দিছা আইন ইউ আৰ ড্ৰাইং টু ফাইণ্ড আউট দ্য প্ৰডাক্ট চ' এটাটো প্ৰডাক্ট কি আছিলে কাৰ্বন ডাই অক্সাইড মানে চোৱা ইয়াৰে যিকোনো এটা মলিকুলৰ পৰা চিঅ' টুটো ওলাই যাব অ'কে ত' মই প্ৰথম গেছ প্ৰডাক্ট হিচাপে বাৰু কাৰ্বন ডাই অক্সাইডেই লিখিলোঁ তাৰপাছত যিহেতু এষ্টাৰ ফৰ্ম হ'ব এষ্টাৰ ফৰ্ম হ'ব গতিকে আৰু এটা প্ৰডাক্ট ৰ'বা চিলভাৰৰ লগত আয়েডিনক পঠাই দিয়া চ' টু মোলফ মেইন প্ৰডাক্ট কি হ'ব চাবা চি টু এইচ ফাইভ চি ডাবল ওৱান অ' আৰু অ' এই পাৰ্টটো আছে এইটো বহাই ললোঁ আৰু এই পাৰ্টটো ইয়াত গুচি যাব চ' হোৱাট উই ফাউণ্ড এষ্টাৰ মই যে ক'লো এষ্টাৰৰ নামটো ক'বলৈ কিয় টান এষ্টাৰৰ নাম একেলি আমি কেনেকৈ পঢ়ো আই ইউ পি এছ চি আমাক কি কৈছিলে আই ইউ পি এছ এ কৈছিলে যে বাবা এষ্টাৰৰ কাৰণে তোমালোকে এলকাইল এলকানৱেত বস্তুটো ফ'ল' কৰিবা আৰু এলকাইল গ্ৰুপ সদায় এইটো হ'ব যিটোত কম পৰিমাণে কাৰ্বন থাকে যিটো কম পৰিমাণে কাৰ্বন থাকে ত' এইফালে চালেতো দুই একে তিনি তাইতো মেইন চেইনত যাব কম পৰিমাণে এটা আছে চ' এটা মানে একচুৱেলি দুটা আছে চ' ইয়াৰ নামটো কি হ'ব জানেনে ইথাইল দুই একে তিনি তিনিটা ইথাইল প্ৰপা নৱেত ঠিকে আছে ইথাইল প্ৰপান ধৰিব পাৰিছা প্ৰেক্টিচৰ কাৰণে তোমালোকে আৰু ইয়াত দুই তিনিটা লগাই ল'ব পাৰে একো অসুবিধা নাই বাট উই গট দ্য এষ্টাৰ আৰু এষ্টাৰ ফৰ্মেশ্যনৰ বৰ বেছি ৰিয়েকশ্যন নাই কিন্তু চ' সেইকাৰণে মই মনত পেলাই দিছোঁ এষ্টাৰ আমি ফৰ্ম কৰিম এলকহলত কাৰ্বক্সিলিক এচিডত কিন্তু বাবা এই বস্তুটোৰ নামটো কি আছিলে বাৰ্ণ বাম আকৌ মনত আছিলে বাৰ্ণ বাম বি এম চি ৰিয়েকশ্যন ঠিকে আছে চকৌ কৈ দিছো হোন্জ ডিকাৰ হোন্জ ডিকাৰে তোমাক কি দিব ব্ৰমিন আৰ আই আৰ বি আৰ দিব আৰু বাৰ্ণ বাম চিমনিনীয়ে তোমাক কি দিব আৰ আই দিব দিব কিয় দিব নিদিয়ে এষ্টাৰ দিব বস্তুটো চাই লোৱা হোন্জ ডিকাৰত আমাৰ কি আছিলে হোন্জ ডিকাৰ এইচ ডি কি আছিলে এইচ ডি বি আৰ হোন্জ ডিকাৰে তোমাৰ কি দিব ব্ৰমিন দিব আৰু বাৰ্ণ বাম চিমনিনী যিটো আছিলে বাৰ্ণ বাম চিমনিনীয়ে আমাক কি দিব এষ্টাৰ দিব য়েছ ঠিক আছে ত' ক'ৰবাত এইটো শ্বৰ্টত লিখি থৈ দিবা আৰু ধুনীয়াকৈ নান চান বনাই ল'ব পাৰা ত' আজি মানে তোমাৰ এইচ ডি মিউজিকৰ লগত মানে এইচ ডি মানে তোমাৰ স্ক্ৰীণত যদি বেচটো ভাল থাকে অলপমান ভাল হয় ন গান চান শুনি কিনে এনিৱে চ' ত' মই কি পালোঁ এইখিনি পালোঁ ইয়াৰ পিছত চ' আই বিলিভ এই লেকচাৰটো কণ্টিনিউ নকৰোঁ সৰু লেকচাৰ আছিলে আৰু আমি এতিয়ালৈকে কি কি পঢ়িলোঁ গম পালা চ' তোমাৰ বি আৰ চি এল আই এডিন ফ্লুৰিন চব লগালোঁ হেল্লত ইয়াতকৈ বেছি আৰু নালাগে তো আমি ইয়াৰ পাছত পঢ়িম হেল' এৰিংছ হেল' এদিনৰ প্ৰিপেৰেচন পঢ়িম আৰু তাৰ লগত মোৰ এটা প্ৰমিছ তোমালোকৰ লগত সদায় ৰাখিবা যে আমি য'ত যিমানখিনি ডেফটত যাব লাগে যাম আৰু লগতে আমি এন চি আৰ প্ৰশ্ন আমি চ'ল্ভ কৰিবলৈ চেষ্টা কৰিম নীট যেইটো যদি কিবা প্ৰশ্ন আহিছে সেইবোৰো মাজে মাজে যাম কিন্তু এইখিনি নলেজৰ পৰা এতিয়ালৈকে নিট জে ই পাব পৰা হোৱা নাই চাৰি নম্বৰ লেকচাৰহে গতিকে নীট বা জে ই প্ৰশ্ন এটা কৰিবলৈ বহুত বেছি পঢ়িব লাগে আমি অলপ পঢ়ি লওঁ তাৰপাছত যাম আৰু যদি আমি এতিয়ালৈকে যি চাৰিটা লেকচাৰৰ আমি পঢ়িলোঁ কাৰোবাক যদি পি ডি এফ লাগে তেতিয়াহ'লে মোক পাৰ্চনেলি কণ্টেক্ট কৰিবা ফোন নাম্বাৰটো দিয়া আছে বিচাৰা অলপ কণ্টেক্ট কৰিবা নাম লিখিবা মেছেজ দিবা ফোন কৰিবা খবৰ ল'বা এণ্ড আই উইল প্ৰভাইড ইউ পি ডি এফ কমপ্লিটলি ফ্ৰী অ'কে বাই বাই টা টেক কেয়াৰ গুৰুজনাৰ প্ৰতি পুনৰ সেৱা ভক্তি মৰম ভাৱ ৰাখি ভালদৰে কেমেষ্ট্ৰী পঢ়ি যোৱা দেই বাই